মৰমৰ ছাত্ৰ ছাত্ৰীসকল আটাই মৰম ল'বা। আজি তোমালোকৰ বাবে শংকৰদেৱ শিশু নিকেতনৰ ক্লাছ 4ৰ ইংৰাজীৰ এটা নতুন পাঠ লৈ আহিছোঁ। সেই পাঠটো হৈছে 11 নম্বৰ লেচন দ্য অনেষ্ট উড-কাটাৰ। এই অনেষ্ট উড-কাটাৰ পাঠটো তোমালোকৰ পাঠ্যপুথিত দিয়া আছে। মই পঢ়ি যাম, তোমালোকে শুনি যাবা। তাৰপিছত তোমালোকে শুনি যাওঁতে তোমালোকে কিতাপখন মেলি ল'বা আৰু তাৰপিছত মোৰ ভিডিঅ'টো চাই পিছত অভ্যাস কৰিবা। আৰু প্ৰত্যেকবাৰতে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা, তেতিয়া দুটা কথা হ'লেও তোমালোকৰ মনত ৰ'ব প্ৰত্যেকবাৰতে। গতিকে তোমালোকে তেনেদৰে কৰিবা, কাটি কাটি আধা আধা চাই তোমালোকে নকৰিবা। সহজ উপায়টো হৈছে মনত ৰখাৰ তোমালোকে গোটেইটো সম্পূৰ্ণকৈ চোৱা। গতিকে ইয়াৰ লগতে আৰু এটা কথা মই তোমালোকক কৈ দিওঁ, শব্দাৰ্থবোৰ বেলেগে মই লিখি আনি দিওঁ। মই যেতিয়া লেচনটো পঢ়ি যাম তেতিয়া মই তোমালোকক কৈ যাম আৰু তোমালোকে যিখিনি দৰকাৰ হয় নোট কৰি ল'বা। এতিয়া আহাচোন তেনেহ'লে সময় নষ্ট নকৰি আমি দ্য অনেষ্ট উড-কাটাৰ পাঠটো পঢ়োঁ। তোমালোকৰ এই পাঠটো হয়তো এই আহিবলগীয়া গোট পৰীক্ষাত আহিব। এতিয়া শুনা তেনেহ'লে পেজ নম্বৰ 31 উলিয়াই লোৱা। There lived a poor woodcutter in a village. The village was on the bank of a river. One day he was cutting one of the branches of a tree. This tree stood just beside the river. Suddenly, his axe slipped down from his hands and fell into the river. The river was very deep. The poor woodcutter was very sad. He did not know what to do. Soon after, the river god appeared before him and asked, "Why are you so sad?" "My axe fell into the river," replied the woodcutter. "I don't know how I shall earn my bread now." The river god dived into the river and came out with an axe made of gold. He asked the woodcutter, "Is this axe yours?" "It is made of gold." "It is not mine. My axe is made of iron and wood," said the woodcutter. The river god again dived into the river and this time he brought out a silver axe. "Is this yours?" asked he. "Oh no," said the woodcutter. "This is made of silver. My axe is an ordinary one." Again the river god entered the river and came out with the woodcutter's axe. The woodcutter was glad to see his axe. He cried out, "Yes, this axe is mine. Yes, this axe is mine." The river god said, "You are an honest man. Now I give you the other two axes too. This is a reward for your honesty." এতিয়া পাঠটোৰ সাধুটো শুনা। এজন খৰিকটীয়া, উড-কাটাৰ মানে খৰিকটীয়াই এখন গাঁৱত বাস কৰিছিল। তেওঁ যথেষ্ট দুখীয়া আছিল আৰু সেই গাঁওখন এখন নদীৰ পাৰত অৱস্থিত আছিল। এদিন খৰি কাটি থাকোঁতে গছৰ এটা ডাল কাটি থাকোঁতে তেওঁৰ হাতৰ পৰা কুঠাৰ এখন পৰি গ'ল আৰু পৰি পানীত সোমাই গ'ল,
নদীখন খুব দ আছিল, গতিকে দুখীয়া খৰিকটীয়াজন বৰ দুখী হ'ল। তেওঁ কি কৰিব ভাবি নাপালে। অলপ সময় পিছতে নদীৰ দেৱতা, জলদেৱতা, ৰিভাৰ গড মানে জলদেৱতা এপিয়াৰ্ড মানে তেওঁৰ আগত ওলালে, তেওঁৰ আগত আৱিৰ্ভাৱ হ'ল আৰু তেওঁ ক'লে যে তুমি কিয় ইমান দুখী? তেতিয়া খৰিকটীয়াজনে ক'লে যে মোৰ কুঠাৰখন নদীৰ পানীত পৰি গ'ল, মই এতিয়া কেনেকৈ জীৱন ধাৰণ কৰিম, কেনেকৈ উপাৰ্জন কৰিম মই ভাবি পোৱা নাই। তেতিয়া জলদেৱতাই নদীৰ ভিতৰলৈ সোমাই গ'ল, পানীৰ ভিতৰলৈ সোমাই গৈ তেওঁ এখন সোণৰ কুঠাৰ লৈ পুনৰ উলটি আহিল। তেওঁ সেই খৰিকটীয়াজনক সুধিলে যে এই যিখন কুঠাৰ এইখন তোমাৰ নেকি? তেতিয়া খৰিকটীয়াজনে ক'লে এইখন কুঠাৰ মোৰ নহয়, কাৰণ এইখন সোণৰ, মোৰ কুঠাৰখন লোহা আৰু কাঠেৰে তৈয়াৰী। তেতিয়া জলদেৱতা আকৌ পানীৰ ভিতৰলৈ সোমাই গ'ল। এইবাৰ তেওঁ এখন ৰূপৰ কুঠাৰ লৈ আহিলে, তেওঁক দেখুৱালে যে এইখন তোমাৰ নেকি? তেতিয়া খৰিকটীয়াজনে ক'লে নাই, এইখনো নহয় মোৰ, এইখনটো ৰূপেৰে তৈয়াৰী, মোৰখন একেবাৰে সাধাৰণ কুঠাৰ। তাৰপিছত জলদেৱতা পুনৰ পানীলৈ সোমাই গ'ল আৰু তেওঁ এইবাৰ খৰিকটীয়াৰ নিজৰ যিখন কুঠাৰ লোহা আৰু কাঠেৰে তৈয়াৰী সেইখন লৈ তেওঁ ওলাই আহিল। তেতিয়া খৰিকটীয়াজন খুব আনন্দিত হ'ল আৰু তেওঁ একদম লগে লগে চিঞৰি উঠিল যে হয় হয়, এইখনেই মোৰ। তেতিয়া জলদেৱতাই ক'লে তুমি খুব সাধু মানুহ, তুমি খুব ভাল মানুহ, মই তোমাক তোমাৰ কুঠাৰখনটো দিমেই, তাৰ লগতে এই দুখন কুঠাৰো মই তোমাক তোমাৰ সাধুতাৰ বাবে পুৰস্কাৰ হিচাপে দি দিম। এতিয়া কাহিনীটো এইটোৱেই, ইয়াতে কেইটামান শব্দ আছে চোৱা। বেংক শব্দ, অন দ্য বেংক অফ এ ৰিভাৰ। এই বেংক শব্দটো দুটা অৰ্থ আছে। বেংক মানে আমি য'ত পইচা থওঁ, দেউতাহঁতে পইচা য'ত জমা থয় বা য'ৰ পৰা আনে, উলিয়াই আনে, সেয়াও বেংক, আৰু নদীৰ পাৰটোকো আমি বেংক বুলি কওঁ। তাৰপিছত নেক্সট শব্দটো হ'ল বিচাইড মানে কাষত। ছাডেনলি মানে অকস্মাত, হঠাৎ, অকস্মাত জানা নহয়। তাৰপিছত এপিয়াৰ, APPEAR, এপিয়াৰ, ইয়াত পাষ্ট টেন্সত লিখিছে এপিয়াৰ্ড হৈছে, ইডিটো নলগোৱাকৈ শব্দটো APPEAR, এপিয়াৰ মানে আৱিৰ্ভাৱ হোৱা। ইয়াত পাষ্ট টেন্স লিখিছে আৱিৰ্ভাৱ হৈছিল, সেইকাৰণে ইয়াত ইডি লগাই দিছে দেই। তাৰপিছতে আহিলে ৰিপ্লাইড মানে উত্তৰ দিছিল। তাৰপিছতে আৰ্ণ মানে উপাৰ্জন কৰা, EARN। তাৰপিছত আহিলে ডাইভ মানে পানীত সাঁতুৰি পেলাই সোমোৱা ওলোৱা, এইবিলাককে ডাইভ বুলি কয়। ডাইভ ইনটু দ্য ৰিভাৰ বুলি কৈছে, তাৰমানে নদীৰ ভিতৰলৈ সোমাই গ'ল। আৰু ডাইভ আউট মানে হৈছে বাহিৰলৈ ওলাই অহা। এতিয়া ইয়াৰ পিছৰ শব্দ চোৱা, অৰ্ডিনেৰী মানে সাধাৰণ, ইয়াৰ অপজিট ৱৰ্ড হ'ব স্পেচিয়েল। তাৰপিছত এণ্টাৰ, ENTER, এণ্টাৰ মানে সোমোৱা। তাৰপিছত এক্স মানে কুঠাৰ, খৰি ফালে যে দেখিছা নিশ্চয় তোমালোকে। গ্লেড মানে আনন্দিত হোৱা। ক্ৰাই আউট মানে চিঞৰি দিয়া। তাৰপিছত ৰিভাৰ গড জলদেৱতা, অনেষ্ট মানে সাধু, চিধা।
আৰু ইয়াত দুটা শব্দ আছে তুমি চোৱা টু আৰু টু TO2 টু মানে লৈ আৰু TOO টু মানে এইটোক কয় টু শব্দ দুটা চোৱা টু ইয়াতে মই কৈ দিছোঁ টু মানে লৈ মানে ক'লৈ যাবা I am going to Guwahati, I am going to school এনেকৈ লৈ স্কুললৈ গুৱাহাটীলৈ এনেকৈ যে কওঁ এই টু হ'ল টু তাৰমানে ময়ো মিটো ময়ো he was too weak to walk এনেকৈও কয় কেতিয়াবা যে তেওঁ খোজকাঢ়িব নোৱাৰাকৈ দুৰ্বল এতিয়া এই টু শব্দটো টু আৰু টুৰ মাজত অৰ্থৰ পাৰ্থক্য আছে গতিকে এইটো বদলি এইটো বদলি এইটো ব্যৱহাৰ নকৰিবা এতিয়া আহাচোন প্ৰশ্নোত্তৰখিনিলৈ আমি যাওঁ প্ৰথম প্ৰশ্নটো দিছে হোৱাৰ ডিড দ্য woodcutter live woodcutterজন বা খৰিকটীয়াজনে ক'ত বাস কৰিছিল ডিড আছে নহয় বাস কৰিছিল পাষ্ট টেন্সত দেই এতিয়া ইয়াত ডিড আছে কাৰণে ইয়াত লিভ হৈছে কিন্তু আমি যেতিয়া উত্তৰটো লিখিম তেতিয়া আমি লিখিম দ্য woodcutter lived past tense in a village খৰিকটীয়াজনে এখন গাঁৱত বাস কৰিছিল what was he cutting তেওঁ কি কাটি আছিল the woodcutter was cutting one of the branches of a tree খৰিকটীয়াজনে গছজোপাৰ ডালবোৰৰ এটা ডাল কাটি আছিল 3 নম্বৰ প্ৰশ্ন চোৱা why was the woodcutter sad খৰিকটীয়াজন কিয় দুখী হৈছিল আনসাৰ the woodcutter was sad because his axe slipped down from his hands and fell into the river খৰিকটীয়াজনে দুখ পাইছিল মনত কাৰণ তেওঁ যেতিয়া খৰি কাটি আছিল তেতিয়া তেওঁৰ হাতৰ পৰা কুঠাৰখন পিছলি গৈ নদীত পৰিছিল who came out of the river and what did he do নদীৰ পৰা কোন ওলাই আহিছিল আৰু তেওঁ কি কৰিছিল তো উত্তৰটো হ'ব the river god তো থাকি গৈছে দেই the river god came out of the river with an axe made of gold জলদেৱতা নদীৰ পৰা ওলাই আহিছিল হাতত এখন সোণৰ কুঠাৰ লৈ he asked the woodcutter if that was his axe তেওঁ খৰিকটীয়াজনক সুধিছিল সেইখন তেওঁৰ কুঠাৰ আছিল নেকি what was the first axe made of প্ৰথম কুঠাৰখন কিহেৰে নিৰ্মিত আছিল আনসাৰ হ'ব the first axe was made of gold প্ৰথম কুঠাৰখন সোণেৰে তৈয়াৰী আছিল তাৰ পিছৰ প্ৰশ্নটো চোৱা how many axes did the woodcutter get from the river god and why কেইখন কুঠাৰ খৰিকটীয়াজনে জলদেৱতাৰ পৰা পাইছিল আৰু কিয় পাইছিল তাৰ আনসাৰটো হ'ব the woodcutter got পাইছিল নহয় got the woodcutter got 3 axes from the river god খৰিকটীয়াজনে 3খন কুঠাৰ পাইছিল জলদেৱতাৰ পৰা because he was very honest কাৰণ তেওঁ বৰ সাধু সাদা চিধা মানুহ আছিল what lesson do we learn from the story কাহিনীটোৰ পৰা আমি কি শিক্ষা পাব পাৰোঁ we learn that আমি জানো honesty is the best policy সাধুতাই পৰম গুণ so we should try to be honest সেইকাৰণে আমি সদায় সাধু হ'ব লাগে সাদা চিধা হ'ব লাগে ইয়াৰ পিছৰ প্ৰশ্নটো 2 নম্বৰ চোৱা তোমালোকে কিতাপতে কৰিবা মই লিখি থকা নাই আৰু বহুত সময় লাগে 2 নম্বৰটো দিছে শব্দ কেইটামান দি দিছে ইয়াত ফিল আপ কৰিব লাগে the woodcutter lived in a village on the dash of a river ইয়াত চোৱা মই অকল বেংক শব্দটো লিখিছোঁ 1 নম্বৰটো শব্দটো হ'ব বেংক দ্বিতীয় প্ৰশ্নটো চোৱা দ্বিতীয় লাইনটো the woodcutter was very dash the woodcutter was very sad তাৰপিছত 3 নম্বৰটো চোৱা the river god dashed into the river and came out with an
dash made of gold. The river god dived, etu শব্দটো হ'ব dived, dived into the river and came out with an axe made of gold. তাৰপিছত the river god dash all the 3 axes of the woodcutter. 4 নম্বৰ এটো gave হ'ব. The woodcutter gave the woodcutter the river god gave all the access to the woodcutter. The woodcutter's axe was dash made of iron and wood. Made of. তাৰপিছৰটো 6 to whole. The woodcutter was dash to see his axe glad, glad. তাৰপিছৰ 7 number question to চোৱা. Use the following words in your own sentence. তুমি বাক্য বনাব দিছে এইকেইটা শব্দৰে. প্ৰথম শব্দটো হৈছে sad. যদু is sad, আন্ডাৰলাইন কৰি দিবা দেই sad শব্দটো. যদু is sad as he has lost his ball. যদিও বলটো হেৰুৱালে গতিকে তাৰ দুখ লাগিছে. Suddenly a car hit him when he was going to school. তেওঁ যেতিয়া স্কুললৈ গৈ আছিল হঠাতে এখন গাড়ীয়ে খুন্দিয়াই দিছিল. Glad, mother was glad to see me. মায়ে মোক দেখি আনন্দিত হৈছিল. Reward, we get reward for good work. আমি ভাল কাম কৰিলে পুৰস্কাৰ পাওঁ. Enter, he entered the office without permission. তেওঁ অনুমতি নোলোৱাকৈ অফিচটোলৈ সোমাই গৈছিল. Honest, the woodcutter was very honest. তাৰপিছত 4 নম্বৰ প্ৰশ্নটোলৈ আহাম. 4 নম্বৰ প্ৰশ্নটো তোমাৰ দুটা মিনিঙৰে কেনেকৈ বেংক চোৱা. মই অলৰেডি তোমালোকক কৈছোঁ যে বেংক মানে বেংক য'ত আমি পইচা থওঁ. নহয়, এইটো 4 নম্বৰটো, এইটোহে 4 নম্বৰ. আচ্ছা, আণ্ডাৰষ্টেণ্ড দ্য ইউজ অফ মাইণ্ড এণ্ড ফলোয়িং পেয়াৰ. ইয়াত এক্সাম্পল দি দিছে, তেনেকৈ কৰিব লাগে. এই দুটা বাক্য এইফালে দিছে, এই দুটা বাক্যকে এইফালে বেলেগকৈ লিখিব লাগে. চোৱা এতিয়া আনচাৰটো কেনেকুৱা হ'ব. এ, দিছ ইজ মাই টেবল. তোমালোকে লিখিব লাগিব দিছ টেবল ইজ মাইন. তাৰপিছত দিছ ইজ হিজ ফেন. দিছ ফেন ইজ নট মাইন. এক্সাম্পল দিয়াৰ মতে দিছ ফেন ইজ নট মাইন হ'ব ইয়াত. তাৰপিছত ডেট ইজ মাই শ্বাৰ্ট. ডেট শ্বাৰ্ট ইজ মাইন. তাৰপিছত নেক্সটটো হ'ব ডেট ইজ হিজ পেণ্ট. ডেট পেণ্ট ইজ নট মাইন. হৈ গ'ল. তাৰপিছত নেক্সটটো বেংক শব্দটোৰে দুটা মিনিং আছে. মাই ফাদাৰ ৱৰ্কছ ইন এ বেংক. মাই ফাদাৰ ৱৰ্কছ ইন এ বেংক. মোৰ দেউতাই বেংকত কাম কৰে. গড়গাঁও ইজ অন দ্য বেংক অফ দ্য ৰিভাৰ দিখৌ. গড়গাঁও দিখৌ নদীৰ পাৰত অৱস্থিত. এতিয়া আমি লিখিম বেলেগ দুটা বাক্য লিখিবলৈ কৈছে. মিষ্টাৰ শইকীয়া ৱৰ্কছ ইন এ বেংক. মিষ্টাৰ শইকীয়াই এটা বেংকত কাম কৰে. যোৰহাট ইজ অন দ্য বেংক অফ দ্য ৰিভাৰ ভোগদৈ. যোৰহাট ইজ অন দ্য বেংক অফ দ্য ৰিভাৰ ভোগদৈ. BHOGDOI. এইখিনি হৈ গ'ল. এতিয়া ইয়াৰ পিছৰ শেষৰ প্ৰশ্নটো চোৱা. 6 নম্বৰ ফিল আপ দ্য ব্লেংকছ. দ্য বেগ শ্লিপ ডাউন ফ্ৰম হিজ হেণ্ড. শ্লিপ ডাউন, হাতৰ পৰা পৰি গ'ল তললৈ. এ টাইগাৰ কেম আউট অফ দ্য জংগল. দ্য টাইগাৰ appeared dash the villagers before the villagers. The student appeared before the pradhan acharya. তাৰপিছত বিফৰ মানে আগত আৰু ডাউন মানে তলত, আউট মানে বাহিৰলৈ ওলাই অহা. তাৰপিছত দ্য woodcutter cried out, this is my axe. The river god brought out an axe.
বাছ এইখিনিতে তোমালোকৰ এই পাঠটো শেষ হৈছে। মই অলপ খৰকেই গৈছোঁ কাৰণ মই নাজানো তোমালোকৰ চিলেবাছ। প্লিজ মই কৈছোঁ ক্লাছ 4ৰ কোনোবা এজন ল'ৰাই কমেণ্ট বক্সত ইংৰাজী আৰু হিন্দীৰ চিলেবাছটো কোন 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 নম্বৰ লেচনলৈকে লাগে সেই লেচনটো মেনশ্যন কৰি দিবা। মই সেইমতে বা লেচন নাম্বাৰকেইটা দি দিবা, তেনেকৈও মই কৰি ল'ব পাৰিম। সেইমতে পাঠ প্ৰস্তুত কৰিবলৈ সুবিধা হয়। এতিয়া আজিলৈ ইমানতে এৰিছোঁ। ভালদৰে পঢ়িবা, পৰীক্ষাৰ ওচৰত, গতিকে আৰম্ভ কৰি দিয়া আৰু দেই। আটাইকে শুভ সন্ধিয়া জনাই পুনৰ পাঠটো সামৰিছোঁ।